Hey friends, Namaskar. Eibar notun bosor tu, eta notun porikolponare ag barisu. Logote apuna lokok ei ingrazi notun bosorar bohut bohut antorik hubokamona zonai. Azir porikolpona mane notun bosorar porikolpona tu apuna lokor agot unmoson kori bolu ulaisu. Aru notun bosorar bikhek porikolpona tu hall je mor jetu YouTube channel ase. Hey channel tu namot Calendar itimodhye bonaisu aru calendar tu aji unmoshon kora hobo apunalokok diya hobo bishekhoi ji hokol mor subscriber ase hei subscriber hokolok pradhanyo diya hobo aru ene noy je okol subscriber hokolok dim apunalokok dim hokolore karone bonaisu calendar tu kintu bishekhoi subscriber hokolor karone aru calendar tu sai kene pai apunaloke motamot jonabo aru notun bosor tur ako ebar apunalokok hubokamona jonalu এতিয়া হিমন্তৰ লগত গৈ আছো সানমাৰিত মোৰ ইউটিউব চেনেল টোৰ কেলেণ্ডাৰ আনিবলৈ কেলেণ্ডাৰ ৰেডি হৈ গৈছে আৰু এতিয়া আমি গৈ আছো আৰু ফ্ৰেণ্ডছ এতিয়া হিমন্ত আৰু মই আহি পালো অমৰজ্যোতি প্ৰিন্টাৰছ টো আৰু ফ্ৰেণ্ডছক মোৰ ইউটিউব চেনেলৰ কেলেণ্ডাৰ সম্পূৰ্ণ হৈ গ'ল আৰু ইয়াতে এতিয়া আপোনালোকক নেদেখো ঘৰত গৈ ধুনীয়াকৈ দেখুৱাম মানে আপোনালোকক ইয়াতে দেখুৱাব পাৰিলো হেতেন অলপ কিবা নিয়ম চিয়ম কৰিম তো সেইকাৰণে ঘৰত গৈ আপোনালোকক ধুনীয়াকৈ দেখুৱাম ফ্ৰেণ্ডছ আহি গ'ল মোৰ ইউটিউব চেনেলৰ কেলেণ্ডাৰ আৰু দীপেন ৰাজবংশী ইউটিউব চেনেলৰ 2023 চনৰ এই কেলেণ্ডাৰটোৰ উন্মোচনৰ কাৰণে আমন্ত্ৰিত অতিথি হল বিস্মৃতি ৰাজবংশী আৰু এসব কটাৰী লৈ ফেলে হাতত কটাৰী লৈ ফেলে উন্মোচন কৰিবৰ কাৰণে ৰখি আছে আৰু এতিয়া উন্মোচন কৰিব তুনু ৰছীটো কাটি দিয়া লাহে লাহে এটো কাটি দিয়া হৈ গ'ল আৰু এতিয়া আমাৰ ধুনীয়া চাব প্ৰথম কেলেণ্ডাৰটো কেনেকুৱা এই ধুনীয়া ফেলে এনেকৈ এনেকৈ কেনেকুৱা লাগিছে ধুনু কেলেণ্ডাৰটো হা ভাল লাগিছে কেলেণ্ডাৰটো ধুনু আৰু এয়া ফ্ৰেণ্ডছ হওক কেলেণ্ডাৰটো চাই লওক কেনেকুৱা লাগিছে ইয়াতে মোৰ ফটো দি দিছোঁ তাৰপিছত 2023 চনটো ধুনীয়াকৈ লিখি দিছে তাৰপিছত ইউটিউব চেনেলৰ লগো দি দিছোঁ আৰু ইয়াত এইফালে ছাবস্ক্ৰাইবৰ হেৰিটো দি দিছোঁ আৰু এফালে মোৰ ফোন নম্বৰো দি দিছোঁ আৰু চেনেলৰ নামটো আছে দীপেন ৰাজবংশী আৰু কণ্টেক্ট নম্বৰো আছে ড্ৰিমছ অফ ফিউচাৰ আৰু সেইফালে কেলেণ্ডাৰটোৰ ইংৰাজীৰ লগতে অসমীয়াও দি দিছে এইটো এক্সট্ৰাকৈ দি দিছে এইটো মই দিবৰ কাৰণে কোৱা নাছিলোঁ আৰু যোনে ডিজাইন কৰিছে মাইনী আৰু মাইনীয়ে ধুনীয়াকৈ দি দিছে থেংক ইউ আৰু এইফালে তলত ধুনীয়াকৈ হোলি ড্ৰেছবোৰো দিয়া আছে আৰু এতিয়া 2023 চনৰ মোৰ ইউটিউব চেনেলৰ কেলেণ্ডাৰটো আৰু এইফালে এনেকৈ এতিয়া বেৰাত ওলমাই দিম আমাৰ আৰু এইফালে এনেকৈ বেৰাত ওলমাই দিম আৰু ফ্ৰেণ্ডছ প্ৰথম কেলেণ্ডাৰটো আমাৰ ঘৰতে ওলমাই দিওঁ হা আৰু কেলেণ্ডাৰটো ওলমা হৈ গ'ল হেপী নিউ ইয়াৰ হেই ফ্ৰেণ্ডছ নতুন বছৰৰ হিমন্তক বহুত বহুত আন্তৰিক শুভকামনা দিয়াৰ লগতে মোৰ ইউটিউব চেনেলটোৰ যিটো কেলেণ্ডাৰ আছে এই কেলেণ্ডাৰটো আজি হিমন্তক দিছোঁ আৰু এইখন ডিপেণ্ডাৰ নিউ ইয়াৰ কেলেণ্ডাৰ এই ডিজাইনটো ভাল লাগিছে আৰু আজি ডিপেণ্ডাৰ পৰা এটা গিফ্ট পাই গ'লো নিউ ইয়াৰৰ এইখন ডিপেণ্ডাৰ কেলেণ্ডাৰ নতুনকৈ চব পাইছে
আৰু যোৱা মানে যোৱা বছৰটো ভাল বেয়াৰ মাজত আমাৰ গ'ল, আৰু অহা বছৰ যাতে আপোনালোকলৈ ভাল ভাল ভিডিঅ' ভাল ভাল কণ্টেণ্ট দি যাব পাৰোঁ। আপোনালোকৰ প্ৰেৰণামূলক মতামতে সঁচাই বহুত সাহস দিয়ে আৰু ইয়াক ছাপোৰ্ট কৰিব যাতে ভাল ভাল ভিডিঅ' আপোনালোকক দি যাব পাৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ফ্ৰেণ্ডছ, এইবাৰ নতুন বছৰৰ পৰিকল্পনা আমাৰ দুয়োটাৰে, ইয়াৰো চেনেল আছে, মোৰো চেনেল আছে, আৰু ইও কেলেণ্ডাৰ বনাইছে আৰু ময়ো কেলেণ্ডাৰ বনাইছোঁ, বেলেগে বেলেগে পাব। আৰু ফ্ৰেণ্ডছ, এতিয়া খোলা চাপৰি পিঠা পিঠা দি চাহ খাই লওঁ আৰু 5 জানুৱাৰী খোলা চাপৰি পিঠাৰে আৰম্ভণি মাঘ বিহু নাহোঁতেই। আৰু চাওক পিঠাটোত কি কি দিছে, ইয়াতে জ্বালা পিঁয়াজ তাৰপিছত ধনিয়া পাত আছে, খাবলৈ মজা লাগিব। খোলা চাপৰি পিঠা খাই আছোঁ, হা ধুনীয়া খালে এফালৰ পৰা টিকলি। পিঠাটো কেনে লাগিছে? ভাল লাগিছে। এতিয়া ৰঙা চাহেৰে খোলা চাপৰি পিঠাখিনি খোৱা শেষে হৈ গ'ল। আৰু ফ্ৰেণ্ডছ, এইটোৱে আছিল নতুন বছৰৰ নতুন পৰিকল্পনা, নতুন আশা, নতুন চিন্তাধাৰা যিটো আপোনালোকৰ মাজলৈ নিব বিচাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।